हेलो स्टूडेंट्स ईगुइबार यूट्यूब चैनल लो तुमालोकक स्वागतम जनाइसु मय रूपांकर प्रादि आरो ए चैनलर जरियते मय तुमालोकक मैथ्स पहाउ इतिमध्ये मय समांतर प्रगति उपर एटा क्लास करिसु आरो আজি द्वितीय क्लास तो तुमालोकक करिबोले आगबाइसु आरो सुवाद मालुके एटा समांतर प्रगति 11 तम पदतु 38 आरो 16 तम पदतु 73 साधारण अंतर निर्णय करा ए क्वेश्चन तो आहिसिले तुमालोकर एसएसएलसी 2019 इतिमध्ये मय तुमालोकक एसएसएलसी परीक्षात अहा आगर बसर बिलाकर किछु क्वेश्चन इयार आगर पार्टत कराइछु आरो एतु होइसे मोर आजि द्वितीय पार्ट ओटिके इयात मय तार पासरखिनि करा दिब बिचारिछु एतिया ए क्वेश्चन तु पर कि गम पाइसा एबा समांतर प्रगति 11 तम पदतु 38 तामने A11 इक्वल टू 38 A11 तामने यार कि आमी फॉर्मूला तो कि आसिले तो A नर फॉर्मूला तो कि आसिले A प्लस N माइनस 1 इनटू D A माने A থাকিবো N N माने यार कि आसे 11 माने एनो का हबो N माइनस 1 इनटू D 11 पा एक बेले कि होय 10 गटिके एतु A प्लस 10 D बुली लिखिबो पाइने ए लाइन तो नि लिखि डायरेक्ट A प्लस 10 D बुली आमी लिखिबो पारु बुझि पाला ইয়াক ইকুয়েশন নাম্বার কি দিলো আমি 1 দিলো এটা পিছতো সোয়া আৰু 16 তম পদটো 78 তাৰ মানে কিমান দিয়া আছে a 16 ইকুৱেল টু তোমালোকক কিমান দিয়া আছে 73 78 নহয় 73 দিয়া আছে ক্লিয়ার এটা a 16 টো আমি ডাইৰেক্ট লিখিলে কি বুলি লিখিব পাৰিম a প্লাস 15 d হয় গল এটো ইকুয়েশন নাম্বার কি দিলো আমি 2 দিলো এতিয়া সোয়া আমাক উলিয়াব লাগে কি সাধারণ অন্তর মানে সাধারণ অন্তর মানে কি ডি উলিয়াব লাগে মানে এই ডি টু উলিয়াব লাগে এতিয়া আমি ইয়া পৰা ডি টু কেনেকে পাম এতিয়া সোয়াছোন মই যদি 1 নম্বৰ সমীকৰণৰ পৰা 2 নম্বৰ সমীকৰণটো বিয়োগ কৰি দিও তেতিয়া এ এ এ কেনসেল গুছি যাব না সাবা কেনেকে যাব Now, 1 minus 2 a plus n d বিয়োগ কৰিছো minus সমান চিহ্নৰ এ পাৰখিনি একেলগে আহিব আৰু সমান চিহ্নৰ ই পাৰখিনি একেলগে যাব এতিয়া এ পাৰখিনি আহিলে a plus 10 d minus কৰিছো a a माइनस है प्लस है की हो जाबो माइनस 15 d 38 माइनस 73 ठीक আছে এটা a a कैंसिल গল 15 d পা 10 d গুছি গলে কিমান থাকিব 5 d থাকিব 10 ডাঙৰে 15 ডাঙৰ obviously 15 ডাঙৰ 15 ডাঙৰ সংখ্যা আগত যেটো চিহ্ন থাকে সেটো হয় তে ইকুৱেল টু 73 বা 38 গুছি গলে কিমান হবো 3 বা 8 নে যায় 1 ধারলে লৈ যোৱা 13 বা 8 গলে কিমান থাকিলে আমাৰ 5 ইয়াত থাকিলে 6 6 বা 3 গলে 3 ডাঙৰ সংখ্যা 73 তাৰ আগৰ চিহ্ন মাইনাস গটিকে এই সমান চিহ্নৰ এফলো মাইনাস আছে এফলো মাইনাস আছে কেনসেল যাব এতিয়া 5 টো এফলে ইনটু হৈ আছে ইফালে গলে কি হবো ডিভাইড 5 এ 35 ক ডিভাইড কৰিলে কিবা যাব हाथ बार इतना हम उलिया वाले दिस लगी साधारण अंतर निर्णय कर गटिके साधारण अंतर कि मान होल हाथ बुझी पाला इतना नेक्स्ट अंक तो सुवा ए अंक तो आइसला तुम लोग को एसएसएलसी 2020 सनत गुडिया की दिसला अंक तो सुवा दुता अंक विशिष्ट संख्या किमानता पासेरे विभाज्य माने 2 रे विभाज्य हुआ दुता अंक विशिष्ट संख्या की हबो पारे बारो দুটা অংক বিশিষ্ট সংখ্যা পাবাচোন তোমালোকে দুটা অংক বিশিষ্ট সংখ্যা কিমান হব 10ৰ পৰা 99 লৈকে হব ঠিক আছে 10ৰ পৰা 99 লৈকে কি দুটা অংক বিশিষ্ট সংখ্যা হব মানে দুটা থাকিব 10 দুটা অংক থাকিলে 11 এটা দুটা থাকিলে 12 এটা দুটা থাকিলে বুজি পালা তেনেকে 99 লৈকে হব দুটা অংক বিশিষ্ট 100 হৈ গলে কেটা হৈ যাব তিনটা অংক বিশিষ্ট হব 9 9টো কি হব এটা অংক বিশিষ্টই হব গটিকে আমাৰ প্ৰশ্নটোত কি দিছে দুটা অংক বিশিষ্ট সংখ্যা কিমানটা পাছে বিভাজ্য যে দুটা অংক বিশিষ্ট সংখ্যা কোপা হ'ব 10ৰ পৰা 99 লৈকে হ'ব বুজি পালা এটা 10ৰ পৰা 99 লৈকে পাছে বিভাজ্য হোৱা সংখ্যা কি কি হ'ব পাৰে বাৰু
এতিয়া তোমালোকে চোৱা দুটা অংক বিশিষ্ট সংখ্যাটো লিখি লবা পাঁচেৰে বিভাজ্য হোৱা দুটা অংক বিশিষ্ট পাঁচেৰে বিভাজ্য হোৱা সংখ্যাৰ এপি হল এপি মানে সমান্তৰ প্ৰগতি হা এটা দহ হব কাৰণ দহ পাঁচে যায় নেক্সটটো কিমান হব পোন্ধৰ হব তাৰ পাছৰটো কিমান হব বিশ হব এনেকে গৈ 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 লাষ্টৰটো কিমান হব নাইনটি নাইনকটো পাছে নাযায় নাইনটি এইটক পাছে নাযায় নাইনটি চেভেনকো নাযায় নাইনটি ছিক্সকো নাযায় কিহক যাব নাইনটি ফাইভক যাব পাছে বুজি পালা এইটোতে আমাৰ এপিটো বনি গল ইয়াত এতিয়া প্ৰথম পদ কি হব দহ ডিফাৰেঞ্চ কি হব দ্বিতীয় পদৰ পৰা প্ৰথম পদ মাইনাছ কৰিবা ফিফটিনৰ পৰা টেন গলে কিমান থাকিলে ফাইভ থাকিলে হল শেষৰ সংখ্যাটো পাইছো আমি শেষৰ সংখ্যাটো কি বুলি কয় এ এন বুলি কয় এ এন মানে নাইনটি ফাইভ এতিয়া টোটেল সুধিছিলে কিমানটা সংখ্যা পাছেৰে বিভাজ্য তাৰমানে তোমালোকক উলিয়াবলৈ দিছিলে কি এন উলিয়াবলৈ দিছিলে ফৰ্মুলাটোত বহাই দিলে হৈ গল ওলাই যাব এই ফৰ্মুলাটোত বহাই দিবা ইয়াৰ মানটো ওলাই যাব বুজি পালা এতিয়া মই বহাই দিলো চোৱা এ এন মানে কি নাইনটি ফাইভ এ মানে কি দহ এনটো আমি নাজানো এন মাইনাছ ওৱান তেনেকেই থাকিব ডিটো পালো আমি ডি মানে কি ফাইভ এটা কেলকুলেশ্যন কৰা এই দহটো কি হৈ আছে এইফালে প্লাছ হৈ আছে এইফালে লৈ নিবা মাইনাছ হব নাইনটি ফাইভ বা টেন গুচি গলে কিমান থাকিলে এইটি ফাইভ থাকিলে এন মাইনাছ ওৱান ইন্টু ফাইভ থাকিলে এতিয়া ফাইভটো ইয়াৰ লগত কি হৈ আছে ইন্টু হৈ আছে এইফালে আহিলে ডিভাইড হব পাঁচে এইটি ফাইভক ডিভাইড কৰিলে কেইবাৰ যাব পাঁচ সোতৰ কিমান পঁচাশী আৰু এইফালে কিমান থাকিলে এন মাইনাছ ওৱান এতিয়া এই মাইনাছ ওৱানটো যদি এইফালে লৈ আনো আমি কিমান পাম মাইনাছ ওৱান আছে এইফালে আহিলে প্লাছ ওৱান হব তাৰমানে এনৰ মানটো কিমান হবগে মোৰ জেগা নাই কাৰণে মই এইখিনিতে কৰি দিছো দেই সোতৰ আছিলে মাইনাছ ওৱানটো এইফালে গুচি আহিলে ওঠৰ তাৰমানে এনৰ মান আমি কিমান পালো ওঠৰ বুজি পালা এতিয়া প্ৰশ্নটোত কি হৈছে দুটা অংক বিশিষ্ট সংখ্যা কিমানটা পাছেৰে বিভাজ্য ওঠৰটা এই অংকটো তোমালোকে এনেই মুখতে ওলাই আছে তোমালোকে চাওঁচোন আমাক সুধিছে দুটা অংক বিশিষ্ট সংখ্যা কিমানটা পাছেৰে বিভাজ্য আমি গম পাওঁ একৰ পৰা নৰ ভিতৰত কি অকল পাঁচটোহে পাঁচেৰে বিভাজ্য হয় আৰু একৰ পৰা নাইনটি নাইনলৈকেতো আৰু কিবা সংখ্যা আছে জানো পাঁচেৰে বিভাজ্য হোৱা একৰ পৰা নাইনটি নাইনলৈকে পাঁচেৰে বিভাজ্য হোৱা সংখ্যা এই পাঁচটোৰ পৰা দাও কেইটা থাকিব ওঠৰটা থাকিব কাৰণ এশটো হৈ গলে কি তিনিটা বিশিষ্ট সংখ্যা হৈ যায় নে গতিকে আনচাৰ ওলাই আছে তোমালোকৰ মুখতে এইটো ওঠৰ কম্পিটিটিভ এক্সামত যদি এনেকুৱা কুৱেশ্যন আহে তেতিয়া ডাইৰেক্ট কৰিবা ওঠৰ এতিয়া চোৱা এই কুৱেশ্যনটো তোমালোকৰ এছ এছ এল চি দুহেজাৰ বিশত আহিছিলে গতিকে এই কুৱেশ্যনটো মই তোমালোকৰ বাবে এৰিলো এই কুৱেশ্যনটো তোমালোকে কৰি কমেণ্ট বক্সত আনচাৰ দিবা কুৱেশ্যনটো কি দিছে চাই লোৱা মাইনাছ ফ'ৰ মাইনাছ এইট মাইনাছ টুৱেল্ভ সমান্তৰ প্ৰগতিৰ ছাব্বিছতম পদটো হল অপশ্যন দিছে মাইনাছ নাইনটি ছিক্স মাইনাছ হাণ্ড্ৰেড মাইনাছ ওৱান জিৰ' ফ'ৰ মাইনাছ ওৱান জিৰ' এইট এই কুৱেশ্যনটো কৰিবা আৰু কমেণ্ট বক্সত আনচাৰ দিবা এতিয়া চোৱা সমান্তৰ প্ৰগতিৰ অন্তিম পদ কেনেকৈ নিৰ্ণয় কৰে সেই বিষয়ে আমি শিকিলো এতিয়া সমান্তৰ প্ৰগতিৰ যোগফল কেনেকৈ উলিওৱা হয় সেই বিষয়ে আমি শিকিম সমান্তৰ প্ৰগতিৰ যোগফল উলিওৱাৰ এটা ফৰ্মুলা আছে সেই ফৰ্মুলাটো হৈছে এছ ইকুৱেল টু এন বাই টু টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি আচলতে এই ফৰ্মুলাটোনো কেনেকৈ গঠন হল সেই বিষয়ে আমি প্ৰথমতে বুজি পাব লাগিব তেতিয়া আমাৰ কনচেপ্টটো ক্লিয়াৰ হলে আমাৰ অংকবোৰ পাছত কৰিবলৈ সহজ হব গতিকে ইয়াৰ মই কনচেপ্টটো তোমালোকক ক্লিয়াৰ কৰি দিব বিচাৰিছো চাই লোৱা চোৱা সমান্তৰ প্ৰগতি এটাৰ প্ৰথম পদটোক আমি কি বুলি কওঁ এ দ্বিতীয় পদটোক এ টু প্ৰথম পদক এ দ্বিতীয় পদক এ টু তৃতীয় পদক এ থ্ৰী এইগতে গৈ থাকে এনেধৰণে গৈ গৈ শেষৰ পদটোক কি বুলি কয় এ এন বুলি কয় এতিয়া প্ৰথম পদটো কেনেদৰে থাকে এ এ টুটোক আমি কি বুলি লিখিব পাৰোঁ এ প্লাছ বি লিখিব পাৰোনে এটা কমাই পেলাই লিখে এনেকে কমে মই আগৰ ক্লাছটোত বুজাইছো তোমালোকক এ থ্ৰীটোক আমি কি বুলি লিখিব পাৰি এ প্লাছ টু ডি বুলি লিখিব পাৰিনে পাৰি ঠিক এ ফ'ৰটোক কেনেকে লিখিব পাৰিম এ প্লাছ থ্ৰী ডি বুলি লিখিব পাৰিম এনেদৰে প্ৰগতিটো চলি চলি গৈ থাকিব এ এন টুক আমি কি বুলি লিখিব পাৰোঁ এ এন মানে আমি কি ফৰ্মুলাটোত আমি কি পাইছিলোগে এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি পাইছিলো বুজি পালা এতিয়া তোমালোকে মন কৰিবা এতিয়া চোৱা আমি যদি সমান্তৰ প্ৰগতিৰ এটা ফলৰ যোগফলক এছ বুলি ধৰি লওঁ তেতিয়া তাৰ যোগফলটো কেনেধৰণৰ হ'ব প্ৰথম পদটো এ প্লাছ যোগ কৰিছো দ্বিতীয় পদটো পাতিছো প্লাছ তৃতীয় পদটো পাতিছো দেখিছা প্লাছ প্ৰচিডিং অন্তিম পদটো পাতিছো এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি ঠিকে আছে
এই সমীকরণটোক আমি নাম দিলো এক। এই সমীকরণটোক এটা যদি আমি উলুটাকে লিখো তেনহলে ই কেনেকুয়া ধরনের হব সাবা, প্রথমতে ই আহিব এ প্লাস এন মাইনাস ওয়ান ইন্টু ডি, ঠিক আছে, প্লাস ইয়ার পরবর্তী পদটো এটা কেনেকুয়া হব মন করিবা, এ প্লাস ইয়াত এন মাইনাস ওয়ান আহিলে নহয়, ইয়ার পাছৰ পদটো কিমান আহিব এন মাইনাস টু আহিব। চোৱা এন মানে তো আমি কি গম নাপাও, যদি মই এন মানে দশ ধরো, এন মানে কি ধরছো দশ, তেতিয়া প্রথম দহৰ পৰা যদি এক যায় আমি কিমান পাম ন পাম, ন পালো আকৌ ইয়াৰ পাছৰ পদটো কি হব, ইয়াত এন মানে যদি দহ বহাও দহৰ পৰা দুই গলে কি হব আঠ হব, সেইকাৰণে ইয়াত এন মাইনাস ওয়ান হৈছে, ইয়াত এন মাইনাস টু হৈছে, বুজি পালা। সমীকরণটোৰ নাম আমি দিলো দুই নম্বৰ। এতিয়া কাম এটা কৰিম চাবা, এই সমীকরণ দুটা পালো নহয়, এই ইহত দুটাক আমি কি কৰি দিম প্লাস কৰি দিম, নাও ওয়ান প্লাস টু, সমীকরণ এক আৰু দুইক যদি যোগ কৰি দিওঁ তেতিয়া কি পাম চাবা, সমান চিহ্নৰ এই পাৰকেইটা একেলগে যোগ হব আৰু এই পাৰখিনি একেলগে যোগ হব, তেতিয়া ইয়াত আছিলে এছ ইয়াত আছে এছ, দুইটা দুটা এছ যোগ কৰি দিলে আমি কিমান পাম টুৱাইচ এছ পালো, ইয়াৰ লগত প্ৰথম পদটো যোগ হব, এইটো ইয়াৰ প্ৰথম পদ, ইয়াৰ প্ৰথম পদ এইটো, গতিকে ইয়াত এ আছে এ আছে দুটা এ যোগ কৰিলে কিমান পালো টুৱাইচ এ পালো, এন মাইনাছ ওৱান ইন্টু ডি ইয়াত আছে ইয়াত নাই গতিকে এইটো লগতে থাকিব তেনেকেই, ঠিক আছে। ছেকেণ্ডটো চোৱা প্লাছ ইয়াৰ দ্বিতীয় পদ এইটো আৰু ইয়াৰ দ্বিতীয় পদ এইটো, এই দুটা ঠিক আছে, গতিকে ইয়াত এ এ যোগ কৰিলে আমি কিমান পালো টুৱাইচ এ প্লাছ এতিয়া এন মাইনাচ টু ডি লগত আৰু ডি যোগ হব, বুজি পালা, এন মাইনাচ টু ডিৰ লগত ডি যোগ হব প্লাছ প্ৰচিডিং, এনেধৰণে সমীকৰণটো গৈ থাকিব, সেইখিনি কৰিবলগীয়া বস্তু একো নাই, এইটো এনেকেই থাকিব। ইয়াত কৰিবলগীয়া বস্তু আছে, এইটো আমাৰ ভাঙি দিব লাগিব, এতিয়া ডিটো সোমোৱাই দিলে কিমান হব এন ডি প্লাছে মাইনাছে মাইনাছ ডিটো সোমাই আহিলে টু ডি প্লাছ ডি প্লাছ প্ৰচিডিং, এইখিনি কৰিবলগীয়া একো নাই, এতিয়া এনেকে থাকিব। পাছৰখিনিত চোৱা ইয়াত কৰিবলগীয়া কিবা আছে নেকি, আছে টু ডিৰ পৰা ডি গুচি গলে কি থাকিব ওৱান ডি থাকিব, দুটা ডি আছিলে নাই, দুটা ডিৰ পৰা এটা গুচি গলে এটা ডি থাকিব, ইয়াত এতিয়া কমন কি আছে ডি কমন আছে, ডি ইয়াতো আছে ইয়াতো আছে গতিকে ডিটো কমন আছে, গতিকে ডিটো যদি কমন লৈ লওঁ এন মাইনাছ ওৱান ইন্টু ডি এনেকুৱা হবনে, মই ডিটো কমন লৈ গলো গতিকে কি এন মাইনাছ ওৱান থাকি গল, এইটো সোমোৱাই দিলে কি আগৰ বস্তুটোৱে পাবা, ঠিক আছে। এতিয়া চোৱাচোন ইয়াত কি পালো টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান, এন মাইনাছ ওৱান ডি প্লাছ টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ডি, তাৰমানে কি তাৰমানে প্ৰতিটো পদৰ পৰৱৰ্তী পদবোৰ চেম চেম ওলাই গৈছে, চোৱাচোন ইয়াত টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইন্টু ডি টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইন্টু ডি, গতিকে ইয়াৰ পৰৱৰ্তী পদসমূহো কি টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইন্টু ডিয়ে আহিব, বুজি পালা। এতিয়া চোৱা এনেকুৱা ধৰণৰ তাৰমানে কেইটা আছে, এনেকুৱা ধৰণৰ এনটা টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইন্টু ডি আছে, তাৰমানে তুমি ভাবি চোৱা এইটো যদি পাঁচ হয়, পাঁচ যোগ পাঁচ যোগ পাঁচ যোগ পাঁচ এনেধৰণে অসংখ্য গৈ আছে, গতিকে তাক কি আমি এন ইন্টু ফাইভ বুলি লিখিব নোৱাৰিম জানো, নিশ্চয় পাৰিম, গতিকে ইয়াকো আমি কি তেনেধৰণে এন ইন্টু বাৰে বাৰে এই বস্তুটোক লিখি নাথাকি এন ইন্টু টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইন্টু ডি বুলি কি আমি লিখিব পাৰো। এতিয়া চোৱা এই দুইটো এছৰ লগত কি হৈ আছে, ইন্টু হৈ আছে, এই দুইটো যদি মই এফালে লৈ যাওঁ ডিভাইড নহবনে, গতিকে এইটো এন বাই টু এনেকুৱা ধৰণৰ হব নাই, এন বাই টু টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইন্টু ডি, এইটোৱে ফৰ্মুলাটো নাছিলে জানো, এই ফৰ্মুলাটো কেনেদৰে গঠন হল এতিয়া বুজি পালা,
এতিয়া তোমালোকে সমান্তৰ প্ৰগতিৰ যোগফলৰ ফৰ্মুলাটো কেনেদৰে গঠন হল আশা কৰিছো বুজি পাইছা। এই ফৰ্মুলাটোৰে দুটা বিকল্প ফৰ্মুলা আছে। সেই ফৰ্মুলা দুটা হৈছে s = n / 2 a + an। এই ফৰ্মুলাটোৰ পৰা আহিব গৰিকা এই টুৱাইছ এটো যদি ভাঙি দিয়া বস্তুটো এনেকুৱা এনেকে ভাঙিব পাৰি নাই, a + n - 1 * d বুলি পাৰি নাই পাৰি। গতিকে এ মানে কি, এ এ কণ মানে কি, এ এন হয় নাই, এ কণ মানে কি আছিলে, এ এন। গতিকে এ এন লিখি দিছে বুজি পালা। আৰু s = n / 2 a + l বুলি এটা ফৰ্মুলা আছে। এল এল মানে এ এন টুকে এল বুলি কয়, মানে অন্তিম পদটোকে এল বুলি কয়। এই তিনিটা ফৰ্মুলা ইউজ কৰি তোমালোকে সমান্তৰ প্ৰগতিৰ যোগফল উলিয়াব। এতিয়া 2019ত তোমালোকৰ এটা অংক আহিছিলে, এটা এ পি ডি ইকুৱেল টু 7 আৰু 22তম পদটো 149 হলে ইয়াৰ প্ৰথম 22টা পদৰ যোগফল নিৰ্ণয় কৰা। এই কুৱেশ্যনটো এইচ এছ এল চি 2019ত আহিছে। হল, এতিয়া চোৱা তোমালোকক দিয়া আছে কি, ডি ইকুৱেল টু 7 দিয়া আছে, লিখি ললা দিয়া আছে ডি ইকুৱেল টু 7 আৰু কি দিয়া আছে 22তম পদটো 149, তাৰমানে এ 22টো দিয়া আছে কিমান 149। এতিয়া এ 22টো দিয়া আছে, এ 22টো দিয়া থাকিলে আমি ইয়াক কি বুলি লিখিব পাৰি, এ প্লাছ 21 ইন্টু ডি বুলি লিখিব পাৰিনে? নিশ্চয় পাৰি। এতিয়া তোমালোকক ডি ভেলুটো দিয়া আছিলে কিমান, 7 বহাই দিয়া, ইয়াৰ পৰা তোমালোকৰ এ মানটো ওলাই আহিব 7 × 7 = 14 149। এতিয়া এইফালে 147 আছে, এইটো যদি আমি সমান চিহ্নৰ ইফালে লৈ যাওঁ 149ৰ পৰা 147 গুচি গলে কিমান থাকিব, 2 থাকিব। গতিকে এ মানটো আমি পাই গলো 2। এতিয়া তোমালোকক উলিয়াব লাগে প্ৰথম 22টা পদৰ যোগফল, তাৰমানে এছ 22 উলিয়াব লাগে। ফৰ্মুলাটো কি আছিলে, এন বাই টু টুৱাইচ এ প্লাছ এন মাইনাচ ওৱান ইন্টু ডি, এন মানে কিমান 22, এ মানে কিমান পালো আমি 2, এন মানে 22, ডি মানে দিয়া আছিলে 7, দুয়ে ইয়াক 11 বাৰ যাব, 2 × 11 = 22, 2 × 4 = 4, 22ৰ পৰা 1 গলে 21, 21ৰ লগত 7 পূৰণ কৰিলে আমি কিমান পাইছিলো 147, 147ৰ লগত 4 পূৰণ কৰি দিলে হ'ব 151, আৰু ব্ৰেকেটটো উঠাই দিলে আহিলে ইনটু, ইহঁত দুটাক পূৰণ কৰিলে হ'ব 1661। বুজি পালা? এনেধৰণে সমান্তৰ প্ৰগতিৰ যোগফল তোমালোকে নিৰ্ণয় কৰিব পাৰিবা, ঠিক আছে? এই কুৱেশ্যনটো চোৱা, তোমালোকৰ আহিছিলে এচ এছ এল চি 2020ত। এটা এ পিৰ দ্বিতীয় আৰু তৃতীয় পদ ক্ৰমে 14 আৰু 18 হলে প্ৰথম 51টা পদৰ যোগফল উলিওৱা। তাৰমানে তোমালোকক দিয়া আছে দ্বিতীয় পদটো, দ্বিতীয় পদটো কিমান দিয়া আছে 14 আৰু তৃতীয় পদটো 18, গতিকে এ টু ইকুৱেল টু 14, এ টুটোক কি বুলি লিখিব পাৰি, এ প্লাছ ডি বুলি লিখিব পাৰি, 14 ইয়াক ইকুৱেশ্যন নাম্বাৰ 1 দিলো। তৃতীয় পদটো দিয়া আছিলে 18, তাৰমানে এ থ্ৰী ইকুৱেল টু 18 দিয়া আছে, এ থ্ৰী মানে আমি কি লিখিব পাৰো, এ প্লাছ 2 ডি লিখিব পাৰো, এইফালে 18 আছে, 18 লিখিব ইকুৱেশ্যন নাম্বাৰ 2। এতিয়া তোমালোকে ইয়াৰ পৰা যদি 1ৰ পৰা 2 সমীকৰণটো মাইনাছ কৰি দিয়া তেতিয়া এ কেনচেল হৈ যাব। চোৱাচোন এতিয়া সমান চিহ্নৰ এইফালৰখিনি একেলগে লিখিবা, 1নং সমীকৰণত আমি কি আছিলে এ প্লাছ ডি লিখিলো, বিয়োগ কৰিছো, বিয়োগ আহিছে, বিয়োগ হৈ যোৱাৰ লগে লগে এইটো মাইনাছ এ হল, এই মাইনাছে প্লাছে মাইনাছ হল, মাইনাছ 2 ডি, ঠিক আছে? তেতিয়া এইটো প্লাছ এ মাইনাছ এ কেনচেল গুচি যাব, থাকি গল কিমান, মাইনাছ ডি পা ডি গুচি গলে এটা ডি থাকিব, ডাঙৰটোৰ আগত মাইনাছ আছে কাৰণে মাইনাছ, 14 পা 18 গলে কি থাকিব 4, ডাঙৰটোৰ আগত যিটো চিন আছে সেইটো, এতিয়া মাইনাছ মাইনাছ কেনচেল গুচি যাব, ইয়াত ডি ইকুৱেল টু 4, বুজি পালা, ডি ইকুৱেল টু 4 হৈ গল। এতিয়া এই ডি মানটো যদি 1নং সমীকৰণত মই বহাই দিওঁ এইফালে প্লাছ 4 হল, 4টো যদি এইফালে লৈ যাওঁ 14 পা 4 গলে কিমান হল, এ ইকুৱেল টু 10 পালো আমি, বুজি পালা? এতিয়া উলিয়াবলৈ দিছে 51টা পদৰ যোগফল, এচ 51, এন বাই টু টুৱাইচ এ প্লাছ এন মাইনাচ ওৱান ইন্টু ডি, এইটো ফৰ্মুলাটো যোগফলৰ। এতিয়া এনৰ ভেলুটো দিয়া আছিলে কিমান 51, পাতি দিলো আমি, কাৰণ 51টা পদ বুলি কৈছিলে নহয়, তাৰমানে এনৰ মানটো দিয়া আছে 51, বুজি পালা?
भेलू खि बहे दूट फर्मुला मत आ मानने की पाल अलरेडी दस पाल बहुत दिल ठीक है एन मान फिफ्टी वान दिया माइनास वान तो फर्मुला मत आ डी मैं आम कि चार पाल चार बहुत दिल कलकुलेशन करगुण बीस फिफ्टी वान माइनास वान गुस गए कि हम फिफ्टी फिफ्टिये चार इंटू कर टू हाण्ड्रेड बुझी पाला फिफ्टी वान बै टू बीसर दुश जो कर दिले कि पाल दुश बीस पाल ठीक दुए केल जा एगार बस शून्य तो गुस एश दस एश दस फिफ्टी वाने एक वन जिरो जिरो एक गुण एक एक गुण एक पाँच पाँच शून्य शून्य पाँच एगार पचपन ठीक है जिरो एक पाँच एक फाइव आन्सार कि पाल फाइव सिक्स वन जिरो यार आन्सार हल ठीक है इतना चुना यह अंक तो आस एस एल सी दुहजार ऊर सन इतना कैसे एन संख्या तलिकार प्रथम चौबीस पदर जोगफल निर्णय कर जार एनटम पद तो ए एन इकुअल टू थ्री प्लास टू एन मानने एनटम पद तो तुम लोग बुझी पाला एन संख्या तलिका तमाने संख्या आज तरटे जोगफल तो कटा संख्या आज चौबीस संख्या आज चौबीस संख्यार जोगफल तो तुम लोग निर्णय कर लगे संख्या कटानो कि आम एक गम ना दिया बस्तु जार एनटम पद तो दिया ए एन इकुअल टू थ्री प्लास टू एन गए इमें ए पी टू प्रथम उलिया लगभग मानने समान प्रगति तो इमें उलिये लम सबा के उलियां इतना ए एन इकुअल टू दिया थ्री प्लास टू एन जो एनर मान तो जो प्रथम वान धरू दु एक गुण दुए ठीक कि हम पाँच एनर मान तो जो दुरू दुई दुगुण चार कि हम सत हम एनर मान तो जो धरू बाकी एक ना एनत मान जी लैस बढ़ा दी देखीसा दु तीन गुण छय ठे एने धरणे आम समीकरण तो गई थी ए पी टू कि पाल तुम लोग चुना प्रथम पद कि ए पी टूर पाँच ए वन तो पाँच ए टू तो आम कि पाल सेवेन तार पिछर पद तो पाल कि नाइन एने धरणे ए पी टू गई थी इतना चुना आम यार कि पाल प्रथम पद तो कि फाइव मैं ए मानने कि पाल आम फाइव पाल डिफारेन्स पाँच यार डिफारेन्स हाथ पाँच गले कि हम दुई द्वित पद प्रथम पद माइनास कर दी ठीक है एनर मान तो दिया टोटल कटा पद आज चौबीस हल इतना चौबीस पदर जोगफल इंबा ऊल एन बाय टू फर्मुला मैं डायरेक्ट कर दिल बुझी पा ना एन बाय टू एन मानने कि चौबीस बढ़ा दी ट्वाइस ए टू टू फर्मुला मत ए मानने कि फाइव हो गल प्लास एन माइनास वन इन टू डि एन मानने कि चौबीस डि मानने कि बढ़ा दी ठीक है इतना दुए इ कलकुलेशन कर चौबीस दु पाँच गुण दस हल चौबीस एक गले कि पाँच तेईस दु तेईस छयचल्लिस दहर छयचल्लिस जोग कर छप्पन फिफ्टी सिक्स बार जो पूरण कर दूँ इार मान तो हमगे छश बासत्तर यह हम इार चौबीस पदर जोगफल ठीक है समान प्रगतिर जोगफल केनेक उलिया तुम लोग बुझी पासा और यह समान प्रगति अनुशीलनी सामरण मारि और तुम लोगों जो समान प्रगतर क्षेत्र क्या नारा क्वेश्चन थके मोक कमेन्ट बक्स सारा मैं तुम लोग यथाध्ये चेस्ा कर मैं मोर भिडि सामरी तुम लोग भिडिओ भल लगिले प्लीज निजर बंधु बान्धवर शेयर कर दिया
আৰু তোমাৰ লগতে তেওঁলোকো অকণমান হলেও উপকৃত হ'ব বুলি আশা ৰাখিলোঁ। আৰু আমাৰ ফালৰ পৰা আমি পি বহিবা চেনেলৰ আটাইকেইজন মেম্বাৰৰ ফালৰ পৰা যিমান পাৰোঁ তোমালোকৰ হৈ চেষ্টা কৰি আছোঁ তোমালোকক সহায় কৰিবৰ বাবে। গতিকে লাইক কৰিবা চেনেলটো, সাবস্ক্রাইব কৰিবা আৰু যিমান পাৰা নিজৰ বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰিবা।